এছিয়া মহাদেশৰ ভিতৰত হস্ততম আৰু ৰাজ্যৰ ভিতৰতে সৰ্বোত্তম উচ্চতাৰ শিৱমূৰ্তিৰ প্ৰাংগণত চলিছে শিৱৰাত্ৰিৰ ব্যাপক প্ৰস্তুতি। এই শিৱ মূৰ্তিভাগ আছে নলবাৰী জিলাৰ খাৰজাৰাত। নলবাৰীৰ মহালক্ষ্মী সঞ্চয় আৰু ঋণদান সমিতিৰ দ্বাৰা 2023 বৰ্ষত নিৰ্মাণ সম্পন্ন হৈছিল এছিয়া মহাদেশৰ ভিতৰত হস্ততম আৰু ৰাজ্যৰ ভিতৰতেই সৰ্বোত্তম উচ্চতাৰ শিৱ মূৰ্তিটো। এই মূৰ্তি প্ৰাংগণত শিৱকালী ধামত অহা 8 আৰু 9 মাৰ্চত বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা হ'ব মহাশিৱৰাত্ৰি আৰু কালী পূজা। আঠ মাৰ্চত মহাশিৱৰাত্ৰি আৰু 9 মাৰ্চত কালী পূজা অনুষ্ঠিত কৰিব উদযাপন সমিতিয়ে, যাৰ পাৰ্কখনত প্ৰস্তুতি প্ৰায় তুংগত উঠা পৰিলক্ষিত হৈছে। এই অনুষ্ঠানত সকলো ৰাইজৰে সহায় সহযোগিতা কামনা কৰিছে উদযাপন সমিতিয়ে। নলবাৰী চহৰৰ নিচেই কাষতে থকা এই মূৰ্তিৰ প্ৰাংগণত প্ৰতিদিনেই বিভিন্ন প্ৰান্তৰ ভক্তই আহি দৰ্শন কৰে। ৰাজ্যৰ ভিতৰতে উচ্চতম মহাদেৱৰ মূৰ্তিৰ লগতে এক গুহা সাজি তোলা হৈছে য'ত ভক্তই ধ্যান কৰিব পাৰিব। এই গুহাৰ ভিতৰত আটক ধুনীয়াকৈ বিভিন্ন দেৱ দেৱীৰ মূৰ্তি ৰখা হৈছে। ভক্তপ্ৰাণ ৰাইজৰ বাবে সৰ্বতোপ্ৰকাৰে সাজু হৈ উঠিছে উদযাপন সমিতি।